नमस्कार सकलोके स्वागतम मोर आन एटी ब्लग लै आज आसलते भबा नासिलु जे ब्लग बनाम बुली किन्तु परिवेश तो भाल लागिल भाबिलु ब्लग एटा बनाय दिउ कारण नतुन तो हे कारणे अलग देरी के माने दिमाग के बत्ती जले जी कि नहो आज आहिसु आमी काली भन्टीर बर्थडे कारणे आमी शपिंग करिब आहिसु तो शपिंग अलग करिलु आरो आही देखिसु ई दाढ़ी चुली काटा नाय तो कल तर दाढ़ी चुली काटिम बर्थडे तो जाम गोटेखिनि आपोनालोक शेषलैके देखुवाम तुम्हार दाढ़ी चुली इमान दीघल से नाकाटा क्यो तुमी काटिबा जे काटिले कि लाभ क्यो सुंदरी बनाने बान्डरी ओ सॉरी तुमक सुंदर बनाने बान्डर बनाओ किन्तु मोर आशा जे मैं तुमक धुनिया एटा मेकओवर दिब पारिम नाइ पुआ पाम नहय तुमक फास्ट काटिम आरो आजि আৰু আজি কি কি শপিং কৰিলা মই ললো পিছা দাতা আৰু এইটো স্যান্ডেল আৰু স্যান্ডেল কোনে দি দিছা থ্যাংক ইউ কোয়া থ্যাংক ইউ মোষ্ট ওয়েলকাম কালি আমাৰ কাৰ বৰ্থডে আছে মোৰ ভণ্টীৰ হাজবেণ্ডৰ মানে আমাৰ ভনীজৰ বৰ্থডে আছে সেইকাৰণে আমি শপিং কৰিলোঁ আৰু কাইলা বৰ্থডে কিনিও দেখুৱাম তেতিয়া লৈকে চাই থাকক मोर सैंडविच मोर ब्लैक कॉफी और तुम्हार इलाची चाय एंजॉय बहुते मोक सुधी आछे बा आपुनी बेहरबाड़ी केतिया जॉइन करिब बेहरबाड़ी केतिया आहिब तेउलोकक मोक कबो बिचारिछो जे जेहेतु मोर बिया हुआ बेसी दिन हुआ नाय मात्र दुमा होइसे आरो मानुहर घरत खूब निमंत्रण चलि थाके दावत जितु आमार कय दावत खुआ चलि थाके गतिके मोय बहुत वेट गेन करिछो आरो जितु स्क्रीन खूब बेया देखि हे कारणे मोय भाबिछो केदिनमान रोई मोय कालिपरा जिम जॉइन करिम अलमान डाइट मोर डाइट कन मैंने स्टार्ट करा तीनी दिन हो गल और एक के जी कमिल बार तीनी दिन अक डाइट कल वर्कआउट स्टार्ट करम और खूब सोकाले खीनाम बार ब्लग बनाम किन्तु बनालु आरु दुकान बुरु बंद सोकाले जीखिनि खुला से अलग देखुवाई दिउ न छाली मानुए आटतको भलपा बस्तु हल मैं सकुए नु प्राय छे मेकअप नजानी नक मेकअपर बस्तुख गोटेखी थके सब मन कर और सबे भलपा बस्तु एट मेक मैं भाषा विम लोग सब मैं मेकअप प्रडक्ट दिबा क्यों निदिला घर
যোৱাৰ আগতে মাৰ ঘৰত এবাৰ যদি সোমাই যাব সুবিধা পাওঁ সেইটো সুবিধা মই কেতিয়াও নেৰো সেইকাৰণে ভাবিলোঁ মাক এবাৰ চাই যাওঁ মাৰ মুখখন চাই গ'লে বহুত শান্তি পাওঁ আৰু এয়াই হৈছে মোৰ ৰুমটো যাক মই বহুত মিছ কৰোঁ এই ট্ৰেডমিলটো কাপোৰটো এতিয়া মানে বিয়াৰ আগত যিবোৰ কাপোৰ মই পিন্ধিছিলোঁ সেইবোৰ সেই মাৰ ঘৰত তেনেকেই আছে বিয়াৰ পিছৰ পিন্ধা কাপোৰ কমপ্লিট চেঞ্জ হৈ গ'ল তাৰপাছত মোৰ এইটো এই বিছনাখন মোৰ জন্মৰ পৰা নহয় ক্লাছ টু মানৰ পৰা মোক এখন বিছনা বনাই দিছিলে শুবৰ কাৰণে য'ত মই ক্লাছ টুৰ পৰা এখন বিছনাতে শুইছোঁ বহুত ক'লে মায়ে যে বিছনাখন চেঞ্জ কৰ কিন্তু মই কেতিয়াও কৰা নাই এই বিছনাখনকো মই বহুত মিছ কৰোঁ আৰু মানে ৰুমটোত যদি এবাৰ আহি নুসুমাওঁ বা আহি দেখা নিদিওঁ এনেকুৱা লাগে ৱালকেইখনে এই ঘৰটোৱে মোক গালি পাৰিছে পাহৰি গ'লি হা আমাৰ খবৰ নলওঁ পাহৰি গ'লি মানে ৱালেও যেন মোক এনেকৈ গালি পাৰে কথা কয় তেনেকুৱা যেন লাগে সেইকাৰণে মই যেতিয়াই সুবিধা পাওঁ মাৰ মুখখন এবাৰ চাই গ'লে ৰুমটো এবাৰ চাই গ'লে বহুত শান্তি পাওঁ ব'লকচোন চাওঁ মাহঁতে কি কৰি আছে অ' মা খাব দিয়া কিবা খাব দিয়া চাওমিন ধুই আহিলি চাওমিন ওই ফলে খাইয়ে আছে বা কি খাইছা আৰু মিঠাই তেনেহ'লে খাওঁ আমি মই দাইটো গৈছিলো না আজি খাওঁ ওলাই গলে যে ওলাই কিনে দিওঁ নেকি আমি আগবঢ়াই দিওঁ মনত পৰে কেতিয়াও আগবঢ়াই দিবা যেতিয়া যাওঁ আৰু এতিয়া দিয়াটো বেলেগ আগত দিয়াটো বেলেগ আৰু আৰু কি মিছ কৰা দেখোন কৈছিলা তই সোনকালে খালি যা তই গলে খালি মোৰ শান্তি পিছত লগ পাম মোৰ বিয়াৰ দিনা বিদায় দিওঁতে কিয় তামোল চুবাই আছিলা নহয় মোক সেই কন্যাদান কৰোঁতে কিয় তামোল চুবাই আছিলা মই ইম্পৰ্টেণ্ট নে তামোলখন ইম্পৰ্টেণ্ট এদিনো খালি হাতত নাযাওঁ আজি কিবা লৈ যাওঁ আমি এতিয়া বাৰ্থডেত যাব ওলাইছো হিন্দুসকলৰ বাৰ্থডেত যেনেকে আপোনালোকে শৰাই দিয়ে তেনেকে আমাৰ মুছলিম সম্প্ৰদায়ৰ লোকসকলে মানে জোনাক মাতি দোৱা পঠায় তো সেইটো চাগে আমি গৈ নাপাম যদি পাওঁ মই আপোনালোকক দেখুৱাম সেইটো দেৰিও হ'ব পাৰে আমি গৈ গালিও খাব পাৰোঁ নাজানো আজি মানে গাটো ভাল লাগি থকা নাছিলে সেইকাৰণে কিয় বা মই আজি লেজি মাৰিলোঁ যি নহওক আপোনালোকে যিমান আমাক মৰম দি আছে ছাপৰ্ট কৰি আছে মানে সিমানে মোৰ দায়িত্ব বাঢ়ি বাঢ়ি গৈ আছে কি কৰিম নতুন কি কৰিম কি কৰিলে ভাল পাব খুব সোনকালে আপোনালোকে মোক ইমান মৰম দিছে ইউটিউবৰ প্লেটফৰ্মত 40 কিমান হৈ যায়
আজি তার চুলি কাটা কথা আসলে কিন্তু দেরি হয়ে গেল ইতা আজি তাক নাকাতো কিন্তু নেক্সট এটো মুড়ে হয় নেক্সট ভিডিওত কিন্তু তার হেয়ার কাট হবো তার মেকওভার হবো আর হিউ মুক ইন মানে মেকআপ কই দিব নহয় তোমাক চুলি মই কাটিম তুমি মুক মেকআপ করিবা তোমার চুলি কাটি দিন তুমি তো লেজি বলে জি খালি কুব আর देरी तो हले जी नक पालू आम देरी हमें गाली खाम तमोल लैसो सौ फिलसा नेमू नेमू लोना रिएक्शन तो देख गाली पारे ना कि আজি বোলে রাজো বার্থডে হয় রাজ বার্থডে রাজ কোন হয় রাজ কোন হয় আব্বার নাম রাজ বার্থডে আজি হ্যাঁ ন কোন কোন আহিছে ভূত